মই আৰু তুমি মই তোমাৰ এক পাগল প্ৰেমিক যি প্ৰতিপল কিছু বেবেৰিবাং শব্দ বুটলি তোমাক হৃদয়ত সাজিবলৈ প্ৰয়াস কৰোঁ তুমি মোৰ অন্তহীন এক মিঠা অনুভৱ যাক যিমান চেষ্টা কৰিলেও মোৰ কবিতাৰ কোনো শব্দৰে প্ৰকাশ কৰিব নোৱাৰোঁ মই তোমাৰ এক উজাগৰি প্ৰেমিক যি হাজাৰ চেষ্টা কৰিলেও তোমাৰ ভাৱনাৰ পৰা আহৰি হৈ টোপনি যাব নোৱাৰোঁ তুমি মোৰ এক শ্ৰেষ্ঠতম সপোন যাক মই টোপনি যাওঁ বা নাযাওঁ দুচকুৰ সন্মুখত স্পষ্ট ৰূপত দেখোঁ মই জীৱন যাত্ৰাত তোমাৰ এজন অপেক্ষাৰত যাত্ৰী যে তুমি সহযাত্ৰী হৈ কাষ চাপি নাহিলে হয়তো প্ৰাপ্তিৰ দেশলৈ কোনোদিনে যাব নোৱাৰো তুমি মোৰ প্ৰেমৰ পৰা অজ্ঞাত মুক্ত পক্ষী যে জীৱন যাত্ৰাত আগুৱাবলৈ হয়তো মোৰ সংগৰ প্ৰয়োজন বোধ নকৰা কোনোদিন মই গ্ৰহ যে তোমাৰ পোহৰৰ অবিহনে স্তব্ধ তুমি নক্ষত্ৰ যি মই থাকো বা নাথাকো তোমাৰ একেই অস্তিত্ব তথাপিও তোমাক হৃদয়ত পোৱাটো মোৰ জীৱনৰ একমাত্ৰ আধৰুৱা আশা কিয়নো মই কবিতা নিলিখিলে তুমি মিঠা অনুভৱ কেনেকৈ হবা মই তোমাৰ অনুভৱত নুডুবিলে তুমি সপোনলৈ কিদৰে আহিবা মুক্ত পক্ষী হলেও তুমি জিৰাবলৈ আশ্ৰয় বিচাৰিবা আৰু গ্ৰহৰ অবিহনে আকাশত নক্ষত্ৰ অকলশৰীয়া